তুমি একদম তোমার মানিস না, খুব হাসিলি ন? মিস রানু, রানু বৰা মাই নেম। মায়ে আপোনাক মোৰ নামটো ক'লে ন? এ নাই নাই, তুমি সঁচাকে ধুনীয়া, ইমান মৰম লগা। বাৰু মোক দেখি তোমাক কেনেকুৱা লাগিছে? কম্পাৰ্টমেণ্টেল, 6টা ছাবজেক্ট, 6খন মাৰ্কশ্বীট, আণ্ডাৰ মেট্ৰিক। ঋতিক, ও ঋতিক, ঋতিক, অঁ ঋতিক ৰোশন, গাঁৱৰ সকলোৱে মোক ঋতিক ৰোশন বুলিয়েই জানে। মোৰ ড্ৰেছ পাতি ঋতিক, মোৰ টুপি ঋতিক, মোৰ চুলি কাটিং ঋতিক, গোটেইখন ঋতিকেই ঋতিক। মেট্ৰিক, মেট্ৰিক আৰু মোৰ দিয়া নহ'ল নহয়, নক'ব আৰু। মোৰ যিহে বেমাৰ হ'ল নহয়, মেট্ৰিক ফেইল বুলি আকৌ জেল। নাই নাই, জেল ঋতিকে খোৱা নাই নহয়, জেল খাইছিল সলমন খানেহে, এ হৰিণা মাৰিবলৈ গৈ। এইবিলাক তোমাৰ ঋতিক ৰোশনৰ হিংসাতে কোৱা কথা, এইবিলাক কথা তুমি বাদ দিয়া, বাদ দিয়া, বাদ দিয়া। প্লিজ, মই মেট্ৰিক ফেইল বুলি মোক আকৌ আপুনি হেয় জ্ঞান নকৰিব দেই। আই লাভ ইউ। হেয় জ্ঞান? তাৰমানে তাইৰ কাণৰ দোষ আছে বুলি গম পালে ভালেই হৈছে। এতিয়া মোৰ ৰাস্তা ক্লিয়াৰ, আগবঢ়াহে কথা। দেৱেন, মোৰ তাইৰ কাৰণে সেইটোৱে দোষ জানা, তাইৰ সৰুৰে পৰাই কান্দুখনৰ দোষ। ৰাণু, তোক তেখেতে ভিতৰলৈ মাতিছে, কিবা কব বোলে, সোনকালে যাচোন। তেৰি, এনেকে কি চৰিছ? মই কালোৱে নেকি কিবা? আপুনি বেয়া নাপাব দেই, মায়ে নহয় সদায় এনেকেই চিঞৰি চিঞৰি কথা পাতে। আপুনি বহক, মই আহোঁ হা। চাহ খাম মই, বলা। দেৱেন, বহাচোন, এইখিনিতে বহা, মোৰ ওচৰতে বহাচোন অকণমান। দেৱেন, অ দেৱেন, তুমি সিদিনাখন মোকেই কইনা বুলি ভাবিছিলা ন? অ, পছন্দ হৈছে, মই বিয়া পাতিম। সঁচা? তুমি মোক বিয়া পাতিবা? বিশ্বাস কৰক, আজিলৈকে মই কোনো ছোৱালীক ভাল পাই পোৱা নাই, প্ৰেম কৰি পোৱা নাই। ধেত্তেৰি, বেঙাটো কৰবাৰ, মই কিবা তোমাৰ কথা তেনেকৈ ভাবিছো নেকি? হে হয়তো, মই সিদিনাখন খামচি ফুটাওঁতেই গম পাইছিলো তুমি মোলৈকে মন খাইছা বুলি। কিন্তু তোমাৰ দেউতাৰে আমাৰ দুয়োটাৰ মানে বিয়াৰ কথা গম পাব লাগিলে কেতিয়াওতো মানি নলব। মোক স্কুটাৰে দিবনে, মাৰুতিয়ে দিবনে, এইবিলাক কথাকে কৈ আছে চাগে। ঠিক আছে, ঠিক আছে, ঠিক আছে, এটা কাম কৰো দিয়া, আমি নহলে দুয়োটাই মনে মনে গৈ কৰ্টত বিয়া কৰাই পেলাম, বুজিছা? খেটাং চিহ পাই ওচৰলৈ গলে যে খুব হাঁহি উঠিব, সেইদিনাখন যে ৰাস্তাত ধুতিখন দেখিছা কেনেকে লুকাই লুকাই চাই আছে মোলে, মই জানো তোমাৰ মোলৈহে মন। কি লাজ, দেৱেনৰ মাকেও প্ৰথম দিনা মোলৈ এনেকৈ চাইছিল। কি সুন্দৰ চাৱনী। নাই নাই, একো ভবা নাই। এটা কথা কোৱাচোন, সিদিনা যে মই সদ্যহতে তুমি মোৰ লগত বিয়া হ'ম বুলি ক'লা, এতিয়া তুমি কাৰ লগত বিয়া হ'বা, দেৱেনৰ লগত নে মোৰ লগত? কোৱা কি যে কৈছে, একো শুনাই নাপাওঁ নহয়। ভিতৰলৈ চাব নালাগে, কোনেও নুশুনে, কোৱা না কাৰ লগত বিয়া হ'বা, মোৰ লগত। তোমাৰে মোৰে বিয়াত কিন্তু তোমাৰ মাৰাই মত নিদিব, এটা কাম কৰিম বুজিছা, তুমিয়ে ময়ে মনে মনে গৈ কোৰ্টত কোৰ্ট মেৰেজ কৰিম। কওকচোন, আমাৰ ছোৱালী পচন্দ হৈছেনে? হৈছে হৈছে, এইহেন ধুনীয়া ছোৱালী কাৰ পচন্দ নহব? আপুনি যদি বেয়া নাপায়, মই কাম এটা কৰিম বুলি ভাবিছো, অহা সপ্তাহত মই নিজে আহি এওঁক টাউনলৈ লৈ যাম বুলি ভাবিছো, আৰু এওঁৰ জোখৰ ধুনীয়া কইনা সাজ কিনি দিম। অ, নিব নিব, বাৰু আপোনালোক বহকচোন দেই, মই ভিতৰত জলপান সজাওঁগৈ।
ভালেই হব। ময়ো সেইদিনা দেবেনক টাউনলৈ লৈ গৈ কোর্ট ম্যারেজ করে পেলাম। তুমি চুহি এটা করা, আজির পর তোমালোক পতি পত্নী হলা। আয়ু সরগরি বসতি হক। হব নেকি আর? হ্যাঁ বলো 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 স্যার। এতিয়াহে এইজনী এয়া লোক আপনার কাগজ দিয়ক। মোর আকৌ দুখন বিয়া আছে, এখন হৌ দুজনের। ওহোল খা এতিয়া। মানে মানে মই আজি কোর্ট ম্যারেজ করিল। পিতা ময়ো আজি কোর্ট ম্যারেজ করিল। কি কার লগত? মুর লগত পিতাই। তাই পিতাই অকল ময়া নহয়, হৌখন গাড়িত কোন আহিছে চাও। প্রেম অমর আমার যে তেতিয়া বিয়াখন নহল, আজি হল। বাইদেউ মোৰ মানুহজনী ঢুকুৱা, আজি চাৰি বছৰে হ'ল। আৰু সেই নাৰী অবিহনে পুৰুষৰ জীৱন মিঠা, গতিকে আপুনি যদি মোৰ লগত বিয়া।
ভাল লাগিছে ন? মই ভাত খায়ে আহিছো। ভয় কৰিব নালাগে নহয়, আমাৰ পিতাই খুব ভাল। তার মানে নবজনীও কালরি কলা কালরি হ্যাঁ লাই লাই কো শুনিব। হে নুশুনে নুশুনে, খালি দেখার পড়া বাস, দেখার পড়া বাসিবল মই নিজে একো মনিব নোৱা হৈ আহিছো নহয়। কিয় কি হলো? সাজ লাগি আহিলে মই অলপ কমকে দেখো বিদ্যা শপত। কি তার মানে তই কুকুরি কন্যা? বেদা আপনি চিন্তা নকৰিব, মোৰ গাড়ী সেকেন্ড হ্যান্ড, আপনি সেকেন্ড হ্যান্ড, মোৰ আপনি সেকেন্ড হ্যান্ড। নহব আজলি, এই বিয়া মই কেতিয়াও মানি নলও। পিতাই পা ফাক মাহ টকাই মই গহনা বনাই দিম ন। মই আকৌ ৰাতিপুৱা লাল চাহে খাওঁ। অ কেতেকি কেতেকি, অ তই বিদ্যা শপত খাই কচোন, তই মোক বিয়াৰ প্ৰথম দিনাই মিছা কথা নকবি দেই। মই নোৱাৰো তোক মিছা কথা কম নে? তই তিনি সত খাই কচোন, কেইটা আঙুলি? তই এটা আঙুলি ডঙা নাই।